ওহাই বস্তি মানুহখন আজি কৈ দেবি নাযাবি দেই, ডাঙৰ মানুহ আহি আছে, ডাঙৰ মানুহ আহি আছে। ডাঙৰ মানুহ কোৱাটো ইটোকে কয়, মানুহ লিখা পঢ়া মানুহকে কয়, লিখা পঢ়া হৈ কি মাক ইটোৱে কৰবি, অল্টি কৰবলৈ মন আছে, কথা ইমান নাকবি, থুক শিকাবি না খিলাই দ' মালিক, তো কাপ আনিবি না, হ্যাঁ
tamba manugi ingatuna khilabina iman tukra kale kura se alo iman pachan hoye kale kura manu to pachan lebi amina jane takha bi tamkha khasdo ho aro sabi jabi jasdo dingle dingle little star itula khana jane apni dingle dingle